Hello everyone, this is Kitali. Welcome back to my channel. আপোনালোক সকলোকে মোৰ এই চেনেলটিলে স্বাগতম জনাইছো কুমৰুক সুদম। মোৰ এই চেনেলটোত বিশেষকৈ মই DIY মেকওভাৰ বিউটি আৰু মেকআপ ৰিলেটেড টিউটৰিয়েল সমূহ দিবলৈ চেষ্টা কৰিছো আৰু যিসকলে মোৰ এই চেনেলটো আজি প্ৰথমবাৰ কাৰণে চাইছে তেনেহলে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল বাটনটো ক্লিক কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশনখিনি পাই থাকে। আৰু বনাইছো প্লান্টাৰ লগতে ওয়াল হ্যাঙ্গিং। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব গম পাব আৰু এই ভিডিঅ'টো বনাবলৈ অৰ্থাৎ DIY টো বনাবলৈ একেবাৰে সহজ, মাত্ৰ দুটামান বস্তু লাগে, সেইখিনি দি হৈ যাব। আৰু যদি ভাল লাগে তেনেহলে লাইক কৰিবলৈ নাপাহৰিব আৰু কেনেকুৱা পালে কমেন্টত জনাই দিব। তেনেহলে ভিডিঅ'টিলে আগবাঢ়ো বেছি দেৰি নকৰি। আজিৰ এই ফাৰ্ষ্ট DIY টো বনাবলৈ কাৰণে মই লৈছো প্ৰথমতে এটা সাবন কেছ। ইয়া দেখিবলৈ পাইছে ইয়াত কিছুমান শেপ দিয়া থাকে মাছ টাইপৰ। তাৰ কাৰণে হোৱাইট সিমেন্ট লৈছো, তাত আৰু অকমান পানী মিলাইছো। ইয়াৰ বাহিৰে একো দিয়া নাই, মাত্ৰ পানীখিনি মিলাই অলপ ঢিলাকে পেষ্টটো বনাইছো আৰু কেছটো ঢালি প্ৰায় 2 ঘণ্টামান ভালকে শুকাবলৈ দিলো আৰু এইখিনি শুকাই গৈছে দেখিছে ধুনিয়াকে শুকাই গৈছে। আৰু তাৰ পিছত মই এক্ৰিলিক কালাৰ হোৱাইট কালাৰ দি এপ্লাই কৰিলো বেছ হিচাপে। আৰু ইয়াত যেহেতু চকু নাক এনেকে আকৃতিবোৰ দিয়াই আছিল তাৰ ওপৰত মাত্ৰ মই কালাৰ এপ্লাই কৰিলো। আৰু এই মাছটোৰ প্ৰটেকশ্যনৰ কাৰণে মই এতিয়া এপ্লাই কৰিম এছিয়ান পেইণ্টছৰ টাচ উড অৰ্থাৎ বাৰ্নিছ। এই ক্লিয়াৰ বাৰ্নিছ হয়, ইয়াত কোনো ধৰণৰ ৰং নাথাকে, গতিকে মই ইয়াক এই বাৰ্নিছটো এপ্লাই কৰিলো আৰু প্ৰায় 2 ঘণ্টামান শুকাবলৈ দিলো। এতিয়া মই বনাবলৈ লৈছো জুৱেলাৰী হোল্ডাৰ। তাৰ কাৰণে লৈছো এটা প্লাষ্টিকৰ বল আৰু তাত মই ধুনিয়াকে তেল এপ্লাই কৰি পুনৰ আগৰ দেখুৱাৰ দৰে লিকুইডটো সিমেন্টৰ পেষ্টটো বনাই তাৰ ওপৰত সৰু এনেকে চিচাৰ বাটি এটা দেখিছে নহয় বহাই দিছো আৰু তাৰ ওপৰত হেঁচা বহিবৰ কাৰণে হানি বটল এটা দিছো আৰু পুনৰ আগৰ নিচিনাকে এক্ৰিলিক কালাৰ দি পেইন্ট কৰিলো। আজিৰ এই থাৰ্ড DIY বনাবলৈ কাৰণে লাগিব প্ৰথমতে প্লাষ্টিকৰ বটল দুটা, এটা সৰু আৰু এটা ডাঙৰ, আৰু লগতে এনেকে পুনৰ হোৱাইট সিমেন্ট দি তাত মাত্ৰ এক্ৰিলিক কালাৰ অকমান দি এপ্লাই কৰিলো। ইয়েলো হৈ গ'ল, কালাৰটো ভাল নালাগিল, সেইকাৰণে মই কি কৰিলো পুনৰ তাৰ ওপৰত এনেকে অকল পানী দি সিমেন্ট পেষ্টটো বনালো আৰু এনেকে বটলটো ঢালি দি সৰু বটলটো মাজত এনেকে হেঁচি দিছো আৰু হেঁচি দিয়াৰ পিছত এনেকে পুনৰ মন পছন্দৰ কালাৰ এক্ৰিলিক কালাৰেলে জাস্ট মই ৰংখিনি এনেকে বহাইহে দিছো, ব্ৰাছ ডালি দি অকমান এনেকে স্প্ৰেড কৰি দিছো আৰু প্ৰায় 2 ঘণ্টামানৰ পিছত এয়া দেখিছে সম্পূৰ্ণকে শুকাই গৈছে। আৰু এইখিনি যাতে মিহি হয় তাৰ কাৰণে মই চেণ্ড পেপাৰ দি স্মুথ কৰিলো আৰু লগতে মোৰ মন পছন্দৰ এক্ৰিলিক কালাৰ এনেকে এটা এটাকে লেয়াৰ দি এপ্লাই কৰি গলো। কালাৰখিনি শুকাই যোৱাৰ পিছত পুনৰ এনেকে মই বাৰ্নিছটো এপ্লাই কৰিলো আৰু এপ্লাই কৰাৰ লগে লগে এয়া মোৰ DIY কেটাৰ ফাইনেল লুক। আশা কৰিছো আজিৰ এই DIY ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেনেহলে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু কেনেকুৱা পালে কমেন্টত জনাই দিবচোন আৰু এনেকে উৎসাহবোৰ দি থাকিব যাতে মই আপোনালোকৰ মাজলৈ ধুনীয়া ধুনীয়া ভিডিঅ'সমূহ আনিবলৈ পাৰো। আৰু আজিলৈ আহো তেনেহলে, থ্যাংক ইউ ফৰ ওয়াচিং, ধন্যবাদ।